নমস্কাৰ স্টুডেন্ট মেম্বৰ এই মুহূৰ্তত এটা খবৰ লৈ আহিছো শিলচৰত গুলীচালনাৰ ঘটনা সংঘটিত হৈছে এগৰাকী যুৱতীৰ মৃতদেহক লৈ প্ৰতিবাদ কৰিছিল আৰু তাৰ পাছতে কেবাখনো দোকান ভাঙি ছিঙি চুৰমাৰ কৰিছে আৰক্ষীয়ে শূন্য লৈ গুলীচালনা কৰিছে এই মুহূৰ্ততে খবৰ জনাই আছো শিলচৰৰ ৰাজপথত এই ঘটনা সংঘটিত হৈছে শিলচৰত গুলীচালনাৰ ঘটনা ৰাষ্ট্ৰীয় ঘাইপথত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে এগৰাকী যুৱতী মৃতদেহক লৈ প্ৰতিবাদ কৰিছিল ৰাইজে আৰু তাৰ পাছতে পৰিস্থিতি উত্তপ্ত হৈ পৰিছে আৰক্ষীয়ে শূন্য লৈ গুলী চালনা কৰিবলৈ বাধ্য হৈছে কেবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান ভাঙি চুৰমাৰ কৰিছে উত্তেজিত জনতাই আৰু পৰৱৰ্তী সময়ত ঘটনাস্থলীত আৰক্ষীৰ লোক উপস্থিত হৈছে পৰিস্থিতি শান্ত কৰাৰ বাবে আৰক্ষীয়ে শূন্য লৈ গুলী চালনা কৰিছে আৰু জানিব পৰা মতে কেবাখনো ব্যৱসায়িক প্ৰতিষ্ঠানত অগ্নি সংযোগ কৰিছে প্ৰতিবাদকাৰীয়ে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে শিলচৰৰ ৰাজপথতে দৃশ্যসমূহ আমাৰ হাতত আহি পৰিছে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীৰ শূন্য লৈ গুলীচালনা আৰু সেই দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে এক্সক্লুচিভ দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে আৰক্ষীলৈ শিলাবৰ্ষণ কৰিছিল উত্তেজিত ৰাইজে পৰৱৰ্তী সময়ত ঘটনাস্থলীৰ অধিক সংখ্যক আৰক্ষী লোক মোতায়ন কৰা হৈছে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে এনেদৰে ৰাজপথত তীব্র উত্তেজনা দেখিবলৈ পোৱা গৈছে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে পৰৱৰ্তী সময়ত আৰক্ষীয়ে পৰিস্থিতি শান্ত কৰাবৰ বাবে শূন্য লৈ গুলীচালনা কৰিছে কিন্তু প্ৰতিবাদকাৰী একাংশ লোক যিহেতু সমবেত হৈছিল প্ৰতিবাদকাৰীয়ে প্ৰতিবাদ কৰি কেবাখনো দোকান ভাঙি চুৰমাৰ কৰিছে ব্যৱসায়িক প্ৰতিষ্ঠানত অগ্নি সংযোগ কৰিছে আৰু সেই দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে শিলচৰৰ ৰাজপথত এক উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে ঘটনাস্থলীত আৰক্ষীৰ লোক উপস্থিত এনেদৰে পৰিস্থিতি শান্ত কৰাৰ চেষ্টা চলোৱা পৰিলক্ষিত হৈছে আৰু এয়া শিলচৰৰ ৰাজপথৰ দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে কিয়নো শিলচৰত গুলীচালনাৰ ঘটনা সংঘটিত হৈছে ৰাষ্ট্ৰীয় ঘাইপথত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে এনেদৰে অগ্নি সংযোগ কৰা পৰিলক্ষিত হৈছে প্ৰতিবাদকাৰীয়ে কিন্তু কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠানত অগ্নি সংযোগ কৰিছে ভাঙি চুৰমাৰ কৰাৰ খবৰ লাভ কৰা হৈছে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰিছে কিন্তু আৰক্ষীলৈও শিলাবৰ্ষণ কৰিছিল উত্তেজিত ৰাইজে একাংশ লোক এনেদৰে সমবেত হৈছিল ঘটনাস্থলীত আৰক্ষীৰ লোক উপস্থিত হৈছে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে এগৰাকী যুৱতীৰ মৃতদেহক লৈ প্ৰতিবাদ কৰিছিল লোকসকলে আৰু সেই প্ৰতিবাদতেই কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান ভাঙি চুৰমাৰ কৰিছে বহু সা সম্পত্তিৰ ক্ষয় ক্ষতি হোৱাৰ খবৰ লাভ কৰা হৈছে আৰু প্ৰতিবাদস্থলীত যিহেতু উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে তাৰ বাবে আৰক্ষীলৈও শিলাবৰ্ষণ কৰিছিল আৰু পৰৱৰ্তী সময়ত আৰক্ষীয়ে পৰিস্থিতি শান্ত কৰাৰ বাবে শূন্যলৈ গুলীচালনা কৰাৰ খবৰ লাভ কৰা হৈছে আপোনালোকে দেখি হয়তো অনুমান কৰিব পাৰিছে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে শিলচৰৰ ৰাজপথত এগৰাকী যুৱতীৰ মৃতদেহক লৈ এইসকল লোকে প্ৰতিবাদ কৰিবলৈ ওলাই আহিছিল যুৱতীগৰাকীৰ পৰিয়ালক ন্যায় দিবৰ বাবে লোকসকলে প্ৰতিবাদ কৰিবলৈ ওলাই আহিছিল আৰু পৰৱৰ্তী সময়ত যিহেতু পৰিস্থিতি উত্তপ্ত হৈ পৰিছে কেইবাখনো দোকান ভাঙি চুৰমাৰ কৰাৰ খবৰ লাভ কৰা হৈছে প্ৰতিবাদকাৰীসকলে দোকানত অগ্নি সংযোগ কৰিছে পৰৱৰ্তী সময়ত আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰিবলৈ বাধ্য হৈছে পৰিস্থিতি শান্ত কৰাৰ বাবে আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰিছে আৰু একাংশ লোক যিহেতু সমবেত হৈছিল শিলচৰৰ ৰাজপথত আৰু লোকসকলে পৰিস্থিতি উত্তপ্ত কৰি তুলিছিল উত্তেজিত ৰাইজে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰাৰ খবৰ লাভ কৰা হৈছে আপোনালোকে সেই দৃশ্য প্ৰত্যক্ষ কৰিছে আৰক্ষীলৈ শিলাবৰ্ষণ কৰিছে এইসকল লোকে আৰু আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰিবলৈ বাধ্য হৈছে পৰিস্থিতি শান্ত কৰাৰ বাবে অধিক সংখ্যক আৰক্ষী লোক মোতায়ন কৰা হৈছে ঘটনাস্থলীলৈ কিন্তু লোকসকলে অধিক পৰিস্থিতি উত্তেজিত কৰি তুলিছে লোকসকলে এনেদৰে একাংশ লোক যিহেতু সমবেত হৈছিল যুৱতীগৰাকীৰ পৰিয়ালক ন্যায় দিবৰ বাবে প্ৰতিবাদ কৰিবলৈ ওলাই আহিছিল কিন্তু প্ৰতিবাদস্থলীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে এনেদৰে অগ্নি সংযোগ কৰাৰ সেই দৃশ্যাংশ ইতিমধ্যে কেমেৰাত বন্দী হৈ পৰিছে প্ৰতিবাদকাৰীয়ে আৰু এনেদৰে ইতিমধ্যে আৰক্ষী লোক উপস্থিত হৈছে ঘটনাস্থলীত অধিক সংখ্যক আৰক্ষী লোক মোতায়ন কৰা হৈছে পৰিস্থিতি শান্ত কৰাৰ বাবে যৎপৰোনাস্তি চেষ্টা চলাইছে আৰক্ষীয়ে